নমস্কাৰ, পোনপ্ৰথমে মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মাত্ৰ তিনিটা বস্তুৰে বনাইছিলোঁ মই নানকাটা। সেইটো ৰেচিপি লৈ আহিছোঁ, একেবাৰে সহজ, আপোনালোকে ঘৰত চেষ্টা কৰিব পাৰে। আৰু নানকাটা বনাবলৈ হ'লে প্ৰথমতে এটা বাটিত একাপ ময়দা ল'ব, বেছি মানুহৰ বাবে বেছিকৈ ময়দা ল'ব লাগিব। আৰু ময়দাখিনি গোটেইখিনি চালি ল'লে ভাল হয়। মই ময়দাখিনি চালি ল'লোঁ। ময়দাখিনি চালি লোৱাৰ পিছত তাতে একাপ গুড়ি কৰি লোৱা চেনি ঢালি দিলোঁ, একাপ ৰিফাইন তেল লাহে লাহেকৈ ঢালি সেইখিনি আটা মঠাৰ দৰে মঠি ল'লোঁ। এয়া চাওক, এটা ড প্ৰস্তুত কৰিলোঁ। এইখিনি কৰা হোৱাৰ পিছত কেইটামান কিচমিচ ল'লোঁ আৰু সেই ডটোৰ পৰা সৰু সৰুকৈ লাড়ু নিচিনাকৈ বনাই ল'লোঁ। আৰু আপোনালোকে সেয়া নিজৰ পচন্দৰ আকৃতি দিব পাৰে। মই এনেকৈ গল আকৃতি দিলোঁ, তাৰ মাজত এটা কিচমিচ ভৰাই দিলোঁ। সেইটো কেৱল ডিজাইনৰ বাবেহে, আপোনালোকে নিদিব পাৰে বা কাটা চামুচেৰে চিন বহাই ডিজাইন কৰিব পাৰে, সেয়া সম্পূৰ্ণ নিজৰ ওপৰত কথা। এনেকৈ লাহে লাহে মই ডটোৰ পৰা অলপ অলপকৈ লৈ কেইটামান গল আকৃতিৰ কৰিলোঁ, কেইটামান দীঘল আকৃতিৰ কৰিলোঁ, আৰু দুটামান মই জন আকৃতিৰো কৰিছোঁ। এয়া চাওক, লাহে লাহে মই কৰি আছোঁ গোটেইকেইটা ডিজাইন। ডিজাইনটো সম্পূৰ্ণ নিজৰ ওপৰত কথা। আৰু এনেকৈ গোটেইখিনি কৰি হোৱাৰ পিছত এতিয়া মই এটা কেৰাহী গৰম দিলোঁ, এইটো 5 মিনিট প্ৰি হিট কৰি ল'ব লাগিব। কেৰাহীটোৰ ওপৰত এডাল ষ্টেণ্ড দিলোঁ আৰু এতিয়া ষ্টেণ্ডডালৰ ওপৰত মই এখন কাঁহি দিলোঁ, সেইখন ষ্টীলৰ হ'লেও হ'ব। এতিয়া এই কাঁহীখনৰ ওপৰত মই লাহে লাহে বিস্কুটকেইটাও বহাই দিম। তাতে মই একো সানি লোৱা নাই, ইচ্ছা কৰিলে ৰিফাইন অলপ সানি ল'ব পাৰে। গোটেইকেইটা বিস্কুট বহাই দিলোঁ চাওক, আৰু এতিয়া বতাহ ওলাব নোৱাৰাকৈ তাতে মই ঢাকনি মাৰি দিলোঁ। আৰু 20 মিনিট পিছত যেতিয়া চালোঁ, গোটেইখিনি প্ৰায় সিজিছিলেই, অলপ অলপ ফুলিও উঠিছে, দেখিবলৈ ভাল হৈছে। আৰু 10 মিনিট পিছত মই গোটেইখিনি উলিয়াই আনিলোঁ। এয়া চাওক, আৰু ৰেডি হৈ গ'ল মোৰ নানকাটা। খাবলৈ বৰ সোৱাদ হৈছিল, আপোনালোকেও ঘৰত চেষ্টা কৰি চাবচোন। ধন্যবাদ।